নমস্কাৰ বন্ধুসকল মই আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগত জনাইছোঁ বন্ধুসকল মূৰম গোবিন্দৰ মাজত জ্যেষ্ঠ বাস্তু এক্সপাৰ্ট নৰ্মিঅ'লজিষ্ট বন্ধুসকল আপোনালোকৰ সুবিধাৰ্থে মই চেনেলটোত বাস্তুৰ সম্পৰ্কে সংখ্যাতত্তৰ সম্পৰ্কে জ্যোতিষৰ সম্পৰ্কে তাৰ লগতে আপোনালোকৰ বিভিন্ন সমস্যাৰ সমাধানৰ উপায়সমূহৰ সম্পৰ্কে আলোচনা কৰি থাকোঁ গতিকে যদিহে আপোনালোকৰ মোৰ চেনেলৰ ভিডিঅ'সমূহ চাই ভাল লাগে অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ভিডিঅ'সমূহ লাইক কৰিব কমেণ্ট কৰিব আৰু যিমান পাৰে শ্বেয়াৰ কৰিব বন্ধুসকল আজি মই আপোনালোকৰ লগত আপোনালোকৰ ৰিলেশ্যনশ্বিপৰ সমস্যা দূৰ কৰাৰ এটা অত্যন্ত শক্তিশালী উপায় সম্পৰ্কে ক'ব লাগিব আহিছে বন্ধুসকল ইয়াৰ আগতেও মই আপোনালোকৰ লগত আপোনালোকৰ যদি প্ৰেমৰ সম্পৰ্কত বা হাজবেণ্ড ৱাইফৰ সম্পৰ্কত বা বন্ধুত্বৰ সম্পৰ্কত যদি কিবা সমস্যা হৈছে বা মনোমালিন্য হৈছে বা আপোনালোকৰ কথা নিমিলা হ'বলৈ লৈছে বা ইজনে সিজনৰ পৰা আঁতৰি গৈছে তেন্তে তাৰ কাৰণে আমি কি উপায় কৰিব লাগে সেই বিষয়ে মই আপোনালোকক আগতেও বিভিন্ন ভিডিঅ'ত জনাইছিলোঁ আজিও মই আপোনালোকক আন এটা শক্তিশালী বশীকৰণ উপায় সম্পৰ্কে ক'বলৈ আগবাঢ়িছোঁ যিটো বশীকৰণ উপায় কৰিবৰ কাৰণে আপোনালোকৰ কোনো ধৰণৰ টকা পইচা খৰচ কৰাৰ প্ৰয়োজন নাই একেবাৰে এটা সহজ উপায় সকলোৱে কৰিব পৰা এটা উপায় যদি কাৰোবাৰ প্ৰতিপত্নীৰ মাজত কিবা সংঘাত হৈ আছে তেতিয়াও এই প্ৰয়োগটো কৰিব পাৰে যদি প্ৰেমিক প্ৰেমিকাৰ মাজত কিবা সম্পৰ্কৰ সমস্যা হৈছে তেতিয়াও এই প্ৰয়োগটো কৰিব পাৰে যদি কোনো বন্ধুত্ব সম্পৰ্কৰ মাজত এই ধৰণৰ সমস্যা হৈছে কথা নিমিলা হ'বলৈ লৈছে মনোমালিন্য হৈছে তেতিয়াও আপোনালোকে এই প্ৰয়োগটো কৰিব পাৰে কিন্তু বন্ধুসকল এই প্ৰয়োগটো আপোনালোকে যেতিয়া তেতিয়া কৰিব নোৱাৰিব কেৱল অমাৱস্যাৰ দিনা ৰাতিপুৱাৰ সময়ত এই প্ৰয়োগটো আপোনালোকে কৰিব লাগিব বন্ধুসকল কেনেকৈ কৰিব লাগে আপোনালোকে ভালকৈ শুনি লওক প্ৰত্যেক মাহতে বন্ধুসকল কোনোবা দিনা অমাৱস্যা পৰে সেই অমাৱস্যাৰ দিনা ৰাতিপুৱা আপোনালোকে শুই উঠি ভালকৈ গা পা ধুই পৰিষ্কাৰ পৰিচ্ছন্ন কাপোৰ পিন্ধি পূব দিশলৈ মুখ কৰি এই প্ৰয়োগটো কৰিব লাগিব কি কৰিব লাগে আপোনালোকে প্ৰথমতে দুটা বস্তু গোটাই ল'ব এটা ৰঙা কলম গোটাই ল'ব আৰু এখন তেজপাত গোটাই ল'ব বন্ধুসকল তেজপাতখিলা যাতে কোনো কাৰণতে ফটা চিটা নহয় সেইটো আপোনালোকে ধ্যান ৰাখিব সম্পূৰ্ণ নিখুঁত এখিলা তেজপাত আপোনালোকে ব্যৱহাৰ কৰিব কি কৰিব লাগে আপোনালোকে শুনি লওক আপোনালোকে ধুনীয়াকৈ পূব দীঘল মুখ কৰি বহি ল'ব আৰু তাত আপোনালোকে এটা মন্ত্ৰ লিখিব বন্ধুসকল সেই মন্ত্ৰটো হৈছে মই স্ক্ৰীণত দি দিছোঁ ওম জু হ ওম জু শ এই তিনিটা ৱৰ্ড আপোনালোকে তেজপাতখিলাত লিখিব সৰুকৈ লিখিব তাৰ তলতে আপোনাৰ নিজৰ নাম লিখিব যোগ চিহ্না দি নিজৰ পাৰ্টনাৰৰ নামটো লিখিব অৰ্থাৎ যাৰ লগত আপুনি সম্পৰ্কটো ভালকৈ খুজিছে তেওঁৰ নাম সম্পূৰ্ণ নামটো লিখিব উপাধি হ'ব নিজৰ নামটো লিখিব যোগ চিন্তা দি নিজৰ পাৰ্টনাৰৰ নামটো সম্পূৰ্ণ নামটো উপাধি হ'ব লিখিব আৰু তাৰপিছতে সেই তেজপাতখিলা নিজৰ হাতত লৈ আপোনালোকে মনে মনে নিজৰ মনৰ যি ইচ্ছা যে আমুকৰ লগত মোৰ সম্পৰ্কটো ভাল হ'ব লাগে এই বুলি মনে মনে প্ৰাৰ্থনা কৰি এই যিটো মন্ত্ৰ আছে এই মন্ত্ৰটো আপোনালোকে একৈছ বাৰ জপ কৰিব সেই মন্ত্ৰটো ওম জু হ ওম জু হ এইদৰে আপোনালোকে একৈছ বাৰ জপ কৰিব তাৰপিছতে সেই তেজপাতশিলা য'ত মন্ত্ৰ লিখা আছে তাত আপোনাৰ নাম আৰু জোখ চিন দি পেলাই আপোনাৰ পাৰ্টনাৰৰ নাম লিখা আছে সেই তেজপাত খেলা এটা চিচাৰ বৈয়ামত বৰ বেছি ডাঙৰ বৈয়াম নালাগে চিচাৰ বৈয়াম এটা আপোনালোকে লৈ ল'ব যাতে তেজপাতখিলা ভালকৈ সোমাই তাত চিচাৰ বৈয়াম এটা লৈ ল'ব আৰু তাতে আপোনালোকে চেনি ভৰাই ল'ব চেনি সম্পূৰ্ণ চেনি ভৰাই লৈ সেই তেজপাতখিলা তাৰ ভিতৰত ভৰাই দিব আৰু তাৰ সাঁফোৰখন ভালকৈ মাৰি লৈ যিটো টেমাত আপুনি তেজপাতখিলা ভৰাইছে সেই টেমাটো নিশ্চয় চেনি আছে চেনিটো যাতে কোনো কাৰণতে পৰোৱা নালাগে তাৰ কাৰণে আপোনালোক সাঁফৰখন ভালকৈ টাইটকৈ মাৰি ল'ব তাৰপিছতে আপোনালোকে সেই চিচাৰৰ বৈয়ামটো য'ত চেনি ভৰাই থোৱা আছে য'ত আপুনি তেজপাতখিলৈ ৰাখিছে আপোনাৰ ঘৰৰ উত্তৰ দিশত আপোনাৰ ঘৰৰ উত্তৰ দিশত কোনোবা এটা স্থানত লুকুৱাই ৰাখি দিব আপোনালোকে যদি এই প্ৰয়োগটো মই কোৱা ধৰণে সম্পূৰ্ণ বিশ্বাস ৰাখি ঈশ্বৰৰ প্ৰতি আস্থা ৰাখি গুৰুৰ প্ৰতি ভক্তি ৰাখি এই প্ৰয়োগটো কৰে পোন্ধৰৰ পৰা চল্লিছ দিনৰ ভিতৰতে আপোনালোকৰ সম্পৰ্ক পুনৰ মধুৰ হ'বলৈ ল'ব যদি আপোনালোকৰ ৰিলেশ্যনশ্বিপত সমস্যা হৈছিলে যদি আপোনালোকৰ বিবাহিত জীৱনত সমস্যা হৈছিলে তেন্তে সেই সমস্যাও খুব কম দিনৰ ভিতৰতে দূৰ হ'ব বন্ধুসকল এই প্ৰয়োগটো খালী মই যেনেকৈ কৈছোঁ আপোনালোকে তেনেকৈ কৰিব অমাৱস্যাৰ দিনা কৰিব ৰাতিপুৱাৰ সময়ত কৰিব কিন্তু এই প্ৰয়োগটো আপোনালোকে কৰাৰ আগত অনুগ্ৰহ কৰি এবাৰ মোৰ অনুমতি লৈ ল'ব আপোনালোকে তাৰপিছত এই প্ৰয়োগটো কৰিব আৰু এই প্ৰয়োগটো যদি আপোনালোকে মই কোৱা ধৰণে কৰে পোন্ধৰৰ পৰা চল্লিছ দিনৰ ভিতৰতে আপোনালোকে ইয়াৰ প্ৰভাৱ নিজে দেখিবলৈ পাব বন্ধুসকল এইটো এটা চমৎকাৰী বশীকৰণ প্ৰয়োগ যদি আপোনালোকৰ ৰিলেশ্যনশ্বিপৰ সমস্যা হৈ আছে পাৰিবাৰিক জীৱনত সমস্যা হৈছে তেন্তে আপোনালোকেও এই প্ৰয়োগটো কৰিব পাৰে আপোনালোকৰ উদ্দেশ্যে মই এই প্ৰয়োগটো আগবঢ়ালোঁ নিশ্চয় ইয়াৰ পৰা আপোনালোকে ভাল ফল লাভ কৰিব বন্ধুসকল আশা কৰিছোঁ আজি আপোনালোকৰ এই সম্পৰ্ক মধুৰ কৰা প্ৰয়োগটোৰ সম্পৰ্কে জানি ভাল লাগিলে যদি ভাল লাগিলে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ